বন্ধুসকল, মই বৰ্তমান সময়ত আপোনালোকে দেখিবলৈ পাইছে মই আপোনাৰ গোপুৰৰ মানে বিট অফিচত আহি উপস্থিত হৈছোঁহি। আজি আপোনাৰ মানে তিনিদিন হ'ল মই আহি পেলাই ইয়াত আপোনাৰ অফিচাৰজনক লগ পোৱা নাই। কাৰণ আপোনালোকে মই জানে মই এজন কৃষক হয়, গতিকে মোৰ আপোনাৰ প্ৰায় 60 কুইণ্টেলৰ ওপৰত আপোনাৰ ধান আছে। তো সেই ধানটো দিবলৈ কাৰণে আপোনাৰ বিট অফিচৰ পৰা এটা প্ৰমাণ পত্ৰৰ প্ৰয়োজনীয়তা আছে। মানে আপোনাৰ ম্যাদী মাটিৰ যিকেইটা আছিলে ধান, সেইকেইটা আপোনাৰ মই সেইদিনাখন আপোনাৰ প্ৰায় 20 কুইণ্টেল মই বিক্ৰী কৰিলোঁ। কিন্তু যে আপোনাৰ ফৰেষ্ট ভিলেজৰ যিকেইটা মাটি হয় সেইকেইটাৰ কাৰণে আপোনাৰ বিট অফিচৰ যিহেতু প্ৰমাণ পত্ৰ লাগে, সেইকাৰণে মই এই অফিচত আহি পেলাই আমনি লাগি গৈছে। আপোনাৰ ইমান সময় মিলাই পেলাই আহোঁ আৰু আহি পেলাই ইয়াত দেখি পাওঁ যে মানে অফিচাৰজন নাই। আৰু আপোনাৰ কোনটো সময়ত আহে, কেতিয়া আহে, কি কথা, মানে মই একো গমেই নাপাওঁ। যেতিয়াই আহোঁ তেতিয়াই মানে অফিচটোত আপোনাৰ এনেই দুৱাৰীটো আপোনালোকে দেখিছে, এইটো খিৰিকীটো আপোনাৰ খুলি থৈ দিয়া আপোনাৰ দেখি পাব, আৰু কিন্তু আপোনাৰ দুৱাৰটো মানে তলা মাৰি থকা। কিন্তু সেই অফিচাৰজনে আপোনাৰ ধৰি লওক চেলেৰি যদি নাপায়, দৰমহা যদি নাপায়, তেতিয়াহ'লে কিন্তু তেওঁলোকে প্ৰতিবাদ কৰে আৰু অফিচত কিন্তু তেওঁলোকে আহিবলৈ কাৰণে সময় নাই। চাওকচোন আপোনাৰ কেনেধৰণৰ অফিচাৰ হয় এইকেইটা। তো গতিকে এনেধৰণৰ অফিচাৰবোৰ থকাতকৈ নথকাই ভাল। আপোনাৰ চাওক না, আপোনাৰ এইকেইটা চৌহদত চাওক আপোনাৰ কেনেকুৱা কাঠ টুকুৰা গছ চছ পৰি আছে, কিবা পৰি আছে, এইকেইটা চাওক। গতিকে মই ইয়াৰ চৌহদতে আছোঁ, কোনো ধৰণৰ এজনো অফিচাৰ নাই, কোনো ধৰণৰ মানুহ এজনো নাই মানে সুধিবলৈ কাৰণে। আপোনাৰ খিৰিকীটো আপোনাৰ অফিচটো খুলি থৈ দিয়া নিচিনাকৈ আপোনাৰ খিৰিকীটো খলকাই থৈছে আৰু আপোনাৰ দুৱাৰটো তেনেকুৱাকৈ মাৰি থৈ দিছে। তো গতিকে সেইকাৰণে কিন্তু আমাৰ অসমখন উন্নতি নাই। এইটো চাওকচোন ইমান আপোনাৰ মানে নিজৰ কৰ্মটোক মানে কেনেধৰণৰ চাওকচোন, এইটো চাওক, কাণ্ড জ্ঞান নোহোৱা মানুহ হয় এইকেইটা। নিজৰ কৰ্মক, নিজৰ দায়িত্বক তেওঁলোকে ইমান অৱহেলা কৰে। গতিকে কি কৰিব লাগিব কি নাই আপোনালোকে কমেণ্ট কৰি জনাব। তো গতিকে এইবোৰ অফিচাৰৰ বিৰুদ্ধে আমি কি কৰিব লাগে আপোনালোকে কমেণ্ট কৰি জনাওকচোন। এইটো চাওক, শেষত মানে উপায় নহয়, মই আপোনালোকক ভিডিঅ' বনাই পেলাই আপোনালোকক দেখালোঁ। এইটো চাওক, ইয়াতে আছোঁ মই, চাওক আপোনালোকক মই ফেক ভিডিঅ' বনাই দেখুওৱা নাই। গোপুৰৰ যিটো আপোনাৰ বিট অফিচ হয় সেইটোত আহিলে আপুনি এনেধৰণৰ পৰিৱেশে দেখি পাব, তাৰ বাহিৰে অইন একো দেখি নাপায়। আপুনি ইমান অসুবিধা হৈছে, আপোনাৰ ধানকেইটা আপোনাৰ পৰি আছে ঘৰত, নিগুনি পাইছে, কিবা পাইছে, আজিৰ পৰাতো আপোনাৰ বৰষুণ হৈছে, বহুত অসুবিধা। আৰু মানে কি হ'ল, বিক্ৰী কৰিলে 2000 টকা মই পইচাও পালোঁ হয়, কিবা এটা ভাল জেগাত মই ইনভেষ্টো কৰিব পাৰিলোঁ হয় পইচাকেইটা পাই। কি ক'ম মই এতিয়া, আপোনালোকে কওকচোন বাৰু কি কি কৰিব লাগে এই ক্ষেত্ৰত, আপোনালোকৰ মতামতটো কমেণ্ট কৰক। তো বন্ধুসকল, আপোনালোকে যিটো দেখিছে এইটো আপোনাৰ কোনো মানুহে থকা বা গৰু ছাগলী থকা ঘৰ নহয়, এইটো হ'ল আপোনাৰ বিট অফিচ, মানে আপোনাৰ যিটো ফৰেষ্ট অফিচ হয় গোপুৰৰ। এইটো আপোনালোকে দেখিছে এই অফিচৰ ইয়াত গোটেইখিনি, ইয়াত নামটো লিখা আছে, খণ্ড বন বিষয়া কাৰ্যালয় গোপুৰ বনাঞ্চল পূব শোণিতপুৰ বন সংমণ্ডল বিশ্বনাথ চাৰিআলি, এনেধৰণৰ ইয়াত আপোনাৰ লিখা আছে। তো গতিকে এই অফিচত কেৱল মই মাত্ৰ বুলিয়ে নহয়, আমাৰ আপোনাৰ ফৰেষ্ট ভিলেজাৰী এৰিয়াৰ যিমানকেইটা কৃষক আছে তেওঁলোকৰ যেতিয়া আপোনাৰ বিট অফিচৰ পৰা কিবা এটা প্ৰমাণ পত্ৰৰ যেতিয়া প্ৰয়োজনীয়তা হ'লে মানে ইয়াত যেতিয়া আহে অফিচত, সেই সময়মতে কিন্তু সেই অফিচাৰজনক মানে লগ নাপায়। আৰু আপোনাৰ বহুতবাৰ আহি পলা সেই অফিচাৰজনক মানে লগ পাবলৈ কাৰণে কি হয়, ভাগ্যৰ মানে আপোনাৰ লগত যেতিয়া ভাগ্যই মানে থাকিব তেতিয়াহে আপুনি মানে সেই অফিচাৰজনক আপুনি লগ পাব। তেনেধৰণৰ এটা মানে ইয়াত পৰিৱেশে ইয়াত আপোনাৰ গঢ় লৈ উঠিছে। তো গতিকে আপোনালোকে ইয়াত দেখিবলৈ পাইছে। তো বন্ধুসকল, মই আপোনাৰ মানে কি হ'ল, আপোনালোকে জানে মই এজন কৃষক হয়, আৰু গতিকে মই আপোনাৰ চৰকাৰে যি আপোনাৰ ধান লৈ আছে সেই ধান লোৱাত মই দিবলৈ কাৰণে আপোনাৰ ইয়াৰ এটা প্ৰমাণ পত্ৰ মোৰ প্ৰয়োজনীয়তা আছে। গতিকে সেইকাৰণে মই এই অফিচত আহি পেলাই আজি আপোনাৰ 3 দিন হ'ল মই উভতি যাবলগীয়া হৈ আছে। তো গতিকে এনে ক্ষেত্ৰত আপোনাৰ কি কৰিব লাগিব সেইটো আপোনালোকে নিশ্চয় কমেণ্ট কৰিব আৰু আপোনালোকৰ মতামতটো দাঙি ধৰিব।